হামাস ইজৰাইলৰ যুদ্ধই ভাৰতলৈ আনিছে ভাল খবৰ। এই যুদ্ধই মুকলি কৰিছে সম্ভাৱনাৰ নতুন দুৱাৰ। হামাস ইজৰাইলৰ যুদ্ধই মুকলি কৰিব সংস্থাপনৰ বাট। ইজৰাইলৰ অৰ্থনীতি উদ্ধাৰ কৰিব ভাৰতীয়। যুদ্ধই কেৱল ধ্বংস মাতে, কিন্তু কেতিয়াবা দুয়োপক্ষৰ যুদ্ধত তৃতীয় পক্ষৰ লাভাম্বিত হোৱাৰো উদাহৰণ নথকা নহয়। ঠিক তেনেকৈ হামাছ আৰু ইজৰাইলৰ যুদ্ধই ভাৰতলৈ কঢ়িয়াই আনিছে আশাৰ খবৰ। এই যুদ্ধই ভাৰতীয়ৰ বাবে মুকলি কৰিছে সম্ভাৱনাৰ এখন নতুন দুৱাৰ। সুযোগ সন্ধানীসকলৰ বাবে মুকলি হোৱা এই সম্ভাৱনাৰ দুৱাৰখন দেশৰ অৰ্থনীতিৰ বাবেও আশাব্যঞ্জক হিচাপে চিহ্নিত হৈছে। প্ৰতি মুহূৰ্ততে বোমা বিস্ফোৰণ, গুলীচালনাৰ শব্দত কঁপিছে পেলেষ্টাইন। বাৰুদৰ কলা ধোঁৱাই ছানি ধৰিছে গাজা ষ্ট্ৰীপৰ আকাশ। 7 অক্টোবৰৰ পৰা আৰম্ভ হোৱা হামাছ ইজৰাইলৰ যুদ্ধত মৃতকৰ সংখ্যাৰ তালিকাখন ক্ৰমান্বয়ে দীঘল হৈ আছে। হামাছক সম্পূৰ্ণৰূপে শেষ কৰাৰ বাবে গাজাৰ ইজৰাইলে চলাইছে ধ্বংসলীলা। ইয়াৰ মাজতে ইজৰাইলী সৈন্যই শ শ সাধাৰণ মানুহক বন্দী কৰিছে। 7 অক্টোবৰৰ পুৱতি নিশা হামাছে ইজৰাইলৰ ওপৰত চলোৱা ধাৰাবাহিক মিছাইল আক্ৰমণত মৃত্যু হৈছিল 1400ৰো অধিক ইজৰাইলী নাগৰিক। হামাছৰ এই অতৰ্কিত আক্ৰমণত পুৱতি নিশা কঁপি উঠিছিল ইজৰাইল। মুহূৰ্তৰ ভিতৰতে সৃষ্টি হৈছিল এই যুদ্ধৰ। ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে হামাছক সিপাৰে সৈতে ধ্বংস কৰাৰ প্ৰতিজ্ঞা লৈছিল আৰু তাৰ পাছৰে পৰাই ইজৰাইলে গাজাত চলাই আহিছে ধ্বংসলীলা। ইজৰাইলৰ প্ৰত্যাক্ৰমণত গাজাত এই পৰ্যন্ত নিহত হৈছে 10,000ৰো অধিক লোক। হামাছ আৰু ইজৰাইলৰ এই যুদ্ধৰ মাজতে ভাৰতলৈ আহিছে এক আশাৰ খবৰ। খবৰ অনুসৰি যুদ্ধৰ মাজতে ইজৰাইলে ভাৰতৰ সৈতে তেওঁলোকৰ সম্পৰ্ক অধিক সুদৃঢ় কৰিবলৈ চেষ্টা চলাইছে। ইয়াৰ ফলত ভাৰত লাভান্বিত হ'ব বুলিও ধাৰণা কৰা হৈছে, কিয়নো এই যুদ্ধত ইজৰাইলৰ যি ক্ষতি হ'ব সেই ক্ষতি পূৰণ কৰিব ভাৰতে। হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ মাজতে ইজৰাইলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ৰাষ্ট্ৰখনৰ বিভিন্ন সংস্থাত কৰ্মৰত হৈ থকা পেলেষ্টাইনীসকলক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ। ইজৰাইলৰ প্ৰতিটো সংস্থাক তেওঁলোকৰ তাত কৰ্মৰত পেলেষ্টাইনী নাগৰিকক বিদায় দিবলৈ কোৱা হৈছে। ইয়াৰ ফলত ইজৰাইলৰ নিৰ্মাণ প্ৰকল্পসমূহত সৃষ্টি হৈছে তীব্ৰ সংকট। নিৰ্মাণ প্ৰকল্পসমূহত হ্ৰাস পাইছে শ্ৰমিক তথা অন্যান্য কৰ্মীৰ। শ্ৰমিকৰ অভাৱৰ বাবেই প্ৰায় স্তব্ধ হৈ পৰিছে ইজৰাইলৰ নিৰ্মাণ প্ৰকল্পসমূহ। বন্ধ হৈ পৰিছে সকলো নিৰ্মাণ কাৰ্য, ফলত দেশখনৰ অৰ্থনীতিত যথেষ্ট প্ৰভাৱ পৰিছে। যুদ্ধৰ খৰচ বহন কৰাৰ উপৰি নিৰ্মাণ প্ৰকল্পসমূহত দেখা দিয়া এই সংকটে দেশখনক অৰ্থনৈতিকভাৱে যথেষ্ট ক্ষতি কৰিছে। আন্তঃৰাষ্ট্ৰীয় সংবাদ সংস্থাৰ প্ৰতিবেদন অনুসৰি ইজৰাইলৰ নিৰ্মাণ প্ৰকল্পসমূহত নিয়োগ কৰিবলৈ ইজৰাইলে ভাৰতৰ পৰা শ্ৰমিক আমদানি কৰাৰ বাবে আবেদন জনাইছে। পেলেষ্টাইনী শ্ৰমিক তথা অন্যান্য দায়িত্বত থকা লোকৰ খালী স্থান পূৰণ কৰিব ভাৰতীয় শ্ৰমিকৰ জৰিয়তে। প্ৰাথমিকভাৱে 1,00,000 ভাৰতীয় শ্ৰমিকক ইজৰাইললৈ লৈ যোৱাৰ পৰিকল্পনা কৰা হৈছে। এই 1,00,000 ভাৰতীয় শ্ৰমিকে ইজৰাইলৰ নিৰ্মাণ খণ্ডত প্ৰৱেশ কৰি স্তব্ধ হৈ থকা প্ৰকল্পসমূহৰ কাম পুনৰ আৰম্ভ কৰিব আৰু ৰাষ্ট্ৰখনৰ অৰ্থনীতি পুনৰুদ্ধাৰত জড়িত হৈ পৰিব। অৱশ্যে ভাৰত চৰকাৰে এই পৰ্যন্ত ইজৰাইলৰ এই আবেদন গ্ৰহণ কৰিছেনে নাই সেই কথা জানিব পৰা নাই। উল্লেখযোগ্য যে যুদ্ধৰ মাজতে ইজৰাইলে 90,000 পেলেষ্টাইনী শ্ৰমিকক কামৰ পৰা আঁতৰাইছে। তেওঁলোকৰ ইজৰাইলত কাম কৰাৰ অনুমতি বাতিল কৰা হৈছে। ভাৰত চৰকাৰে ইজৰাইলৰ এই আবেদন গ্ৰহণ কৰিলে নিশ্চিতভাৱে ভাৰতৰ নিবনুৱাৰ লগতে নিয়োগ ক্ষেত্ৰখনত এক জাগৰণৰ সৃষ্টি হ'ব। প্ৰথম পৰ্যায়ত 1,00,000 লোকেহে ইজৰাইলত সংস্থাপন পাব যদিও পৰৱৰ্তী সময়ত এই সংখ্যা যথেষ্ট বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। ভাৰত আৰু ইজৰাইলৰ মাজত যদিহে শ্ৰমিক বা নিৰ্মাণ খণ্ডৰ সৈতে জড়িত আন আন লোকৰ সংস্থাপনৰ এই বাট মুকলি হয় তেন্তে ভাৰতৰ সন্মুখত বৈদেশিক মুদ্ৰা লাভ কৰাৰো এক বাট মুকলি হ'ব। ইজৰাইলত কৰ্মৰত ভাৰতীয়ৰ জৰিয়তে এই মুদ্ৰা আহিব দেশলৈ। অৱশ্যে ভাৰতৰ পৰা ইজৰাইলত কাম কৰিবলৈ যোৱা বিষয়টো কোনো নতুন কথা নহয়। এই দেশখনত এতিয়াও কৰ্মৰত হৈ আছে বহু ভাৰতীয়। যুদ্ধৰ পূৰ্বে ভাৰতৰ পৰা পুনৰ 10,000 কৰ্মী ইজৰাইললৈ প্ৰেৰণ কৰাৰ এক সিদ্ধান্তত উপনীত হৈছিল দুয়োখন চৰকাৰ।
এই 10,000 কর্মীর ভিতৰত আছিল নির্মাণ খণ্ডৰ বাবে শ্রমিক আৰু স্বাস্থ্য খণ্ডৰ বাবে স্বাস্থ্যকর্মী যুদ্ধৰ বাবে এই সিদ্ধান্ত কার্যকরী নহল যদিও দুই দেশৰ মাজত হোৱা এই সিদ্ধান্ত এতিয়াও বাহাল আছে ইজৰাইল আৰু হামাসৰ মাজৰ এই যুদ্ধই এমাহ অতিক্ৰম কৰিছে এই সময়ত বহু ভাৰতীয়ক ভাৰতলৈ ঘূৰাই অনা হৈছে যদিও বহুতে এতিয়াও ইজৰাইলৰ বিভিন্ন ক্ষেত্ৰত বিশেষকৈ স্বাস্থ্যখণ্ডত কৰ্মৰত হৈ আছে যুদ্ধৰ পৰিবেশ শান্ত হোৱাৰ পাছত স্বদেশলৈ ঘূৰি অহা শ্ৰমিক তথা অন্যান্য কৰ্মীসকল পুনৰ ঘূৰি যাব এই লোকসকলৰ সৈতে সংস্থাপনৰ সুযোগত থকা এক বুজন সংখ্যক ভাৰতীয় ইজৰাইললৈ যে ঢাপৰি মেলিব সেয়া প্ৰায় নিশ্চিত তুষাৰ প্ৰতিমৰ প্ৰতিবেদন অসমীয়া প্ৰতিদিন ডিজিটেল